হাই ফ্ৰেণ্ডছ, মই ইংৰাজীৰ কোটবিলাক পঢ়ি পেলাই খুব ভাল পাওঁ। এইটো চাওকচোন ইমান ধুনীয়া লিখিছে, ৰিলেশ্যনশ্বিপছ আৰ লাইক গ্লাছ, চামটাইমছ ইটছ বেটাৰ টু লিভ দেম ব্ৰকেন দেন ট্ৰাই টু হাৰ্ট ইয়ৰ ছেল্ফ পুটিং ইট বেক টুগেডাৰ। ইয়াৰ অৰ্থটো হৈছে সম্বন্ধবিলাক গ্লাছৰ নিচিনাকৈ, কেতিয়াবা ভঙা সম্বন্ধবিলাক ভঙাই থাকিবলৈ দিয়ক, কাৰণ সেই ভঙা সম্বন্ধবিলাক জোৰা লগাবলৈ যাওঁতে আপোনাৰ হাত কাটিব পাৰে। চাওকচোন কিমান গভীৰ অৰ্থ, সম্বন্ধবিলাক ভঙা গ্লাছৰ নিচিনাকৈ, কেতিয়াবা কিছুমান সম্বন্ধ ভাঙি যায় আৰু সেই ভঙা সম্বন্ধবিলাক ভঙাই থাকিবলৈ দিয়ক, কাৰণ সেই ভঙা সম্বন্ধবিলাক জোৰা লগাবলৈ যাওঁতে আপোনাৰ হাত কাটিব পাৰে। যিজনে লিখিছে তেওঁলৈ অশেষ ধন্যবাদ। Thank you, have a great evening.